Hello my dear friends, আজিৰ এই ভিডিঅ'টোত মই বিশেষ কৰি HSLC-22 বাবে এটা ইম্পৰ্টেণ্ট ভিডিঅ' আগবঢ়াই আহিছোঁ। সেইটো হ'ল যে ইংলিছ গ্ৰামাৰ সেকশন। তোমালোকে এই ভিডিঅ'টোৰ পৰা যে HSLC এক্সামত ইংলিছ গ্ৰামাৰৰ কুৱেশ্যন পেটাৰ্নটো কেনেকুৱা হয় সেইটো তোমালোকৰ ক্লিয়াৰ হ'ব আৰু এটা গ্ৰামাৰ কুৱেশ্যনৰ লগত মই এনসাৰো দি দিম তোমালোকৰ খয়াব। এইটো এটা টেষ্ট পেপাৰৰ হয়, টেষ্ট পেপাৰ সলভড। সো তোমালোকে চাই যোৱা ভিডিঅ'টো। ফাৰ্ষ্টতে দিয়া আছে 4টা ডিটাৰমিনাৰ্স। উই নো দ্যাট 2 মাৰ্কৰ ডিটাৰমিনাৰ্স আহি থাকে প্ৰতি বছৰ। তাৰ পিছত দিয়া আছে কাৰেক্ট টেন্স, তাৰ পিছত ভয়েস চেঞ্জ। তোমালোকে এইবোৰ লিখি ল'বা, মই আৰু কোৱা নাই, ভিডিঅ'টো বহু দীঘল হৈ যাব সেইকাৰণে। তাৰ পিছত দিয়া আছে নেৰেশ্যন, তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা। তাৰ পিছত preposition and alternative, combine, make sentences, errors or sentence correction. তাৰ পিছত translation or subtense. তাৰ পিছত দিয়া আছে essay on a person you admire most, the uses and abuse of cellular phones. তাৰ পিছত এটা ষ্টৰি দি আছে। আৰু letter to write a letter to your friend informing him her how you have prepared for the pre-final exam. very important এই লেটাৰটো তোমালোকে শিকি ল'বা, কিয়নো তোমাৰ হাফ ইয়াৰলি আৰু HSLC এক্সামত অহাৰ চান্স খুব বেছি হয়, কিয়নো এটা very important লেটাৰ ৰাইটিং হয়। এণ্ড তাৰ পিছত এটা ৰিপৰ্ট ৰাইটিং দিছে, ৰিপৰ্ট ৰাইটিংটোও ইম্পৰ্টেণ্ট হয়। সো তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা আৰু ভিডিঅ'টো মই দীঘল কৰা নাই কৈ পেলাই। সো থ্যাংকস ফৰ ওয়াচিং, গুড বাই।